আমি জনাইছো আপোনালোকক এটা নতুন আপডেট। ইতিমধ্যে ৰঞ্জিত বৰাৰ মৃত্যু হৈছে পাঞ্জাৱৰ কিছু সময় আগতে গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল আৰু ৰঞ্জিত বৰাৰ ডিঙিত গুলী লাগিছিল আৰু GMCHত দুৰ্ভাগ্যজনকভাৱে ব্যক্তিগৰাকীৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। টাইম এইট নিউজ আপডেট জনাইছো এটা ডাঙৰ খবৰ। পাঞ্জাৱৰ গুলীচালনাত মৃত্যু হৈছে ৰঞ্জিত বৰা নামৰ ব্যক্তিগৰাকী। কিছু সময় আগতে গুৱাহাটী মহানগৰীৰ দিন দুপৰতে এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছিলে। GMCHত তেখেতৰ মৃত্যু হৈছে। বাইকত অহা দুজনীয়া দুৰ্বৃত্তৰ দলে তেখেতক গুলিয়াই থৈ গৈছিলে। এখন ৱেগেনাৰ বাহনত তেখেত আহিছিলে আৰু তেতিয়াই তেখেতৰ ডিঙিত গুলী লগাৰ পাছতে তেওঁ ঢলি পৰিছিলে। আৰু দুৰ্ভাগ্যজনক কথাটো হৈছে GMCHত কিছু সময়ৰ পূৰ্বে ৰঞ্জিত বৰাৰ মৃত্যু হৈছে। বেংকৰ জমাধন দিবলৈ আহোঁতেই দুৰ্বৃত্তই এই ঘটনা সংঘটিত কৰা বুলি জানিব পৰা গৈছে। কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে গুৱাহাটী মহানগৰীত য'ত নিৰাপত্তাৰ কথা কোৱা দিনে নিশাই আৰক্ষী নিৰাপত্তা ৰক্ষীয়ে পিয়াপি দি ফুৰে, তাতেই পূৰবী দেৱীৰ ভিতৰক ৰঞ্জিত বৰাক গুলিয়াই হত্যা কৰা হ'ল। আমি দৃশ্যাংক আপোনালোকক দেখুৱাম। এইগৰাকীয়ে হৈছে ৰঞ্জিত বৰা, যাৰ দুৰ্ভাগ্যজনকভাৱে মৃত্যু হৈছে। কিছু সময়ৰ পূৰ্বে এখন ৱেগেনাৰ, বগা ৰঙৰ ৱেগেনাৰ বাহনত তেওঁ আহিছিলে আৰু তেতিয়াই তেখেতক দুৰ্বৃত্তই, বাইকত অহা দুজনীয়া দুৰ্বৃত্তই গুলিয়ালে আৰু এই মুহূৰ্তত GMCHত তেখেতৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। আমি অধিক তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰত সংযোগ স্থাপন কৰিছোঁ। আমাৰ সাংবাদিক সমীৰণ GMCHত উপস্থিত আছে। সমীৰণ, মই আপোনাৰ কাষত আহিব বিচাৰিছোঁ। এটা ডাঙৰ খবৰ, ৰঞ্জিত বৰাৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। চিকিৎসকে কি কৈছে, অধিক তথ্য কি আছে সমীৰণ? হয়, ৰঞ্জিত বৰা যিহেতু সংকটজনক অৱস্থাত GMCHত ভৰ্তি কৰা হৈছিলে, GMCHত ভৰ্তি কৰাৰ অৱস্থাতে ৰঞ্জিত বৰা ইতিমধ্যে মৃত্যু হৈছে বুলি আমাৰ হাতত খবৰ আহি পৰিছে। ইমাৰ্জেঞ্চি চাৰ্ভিছত ৰঞ্জিত বৰাক ভৰ্তি কৰা হৈছিল আৰু তাৰ পাছতে চিকিৎসকৰ ফালৰ পৰা কোৱা হৈছে যে ৰঞ্জিত বৰাৰ মৃত্যু ঘটিছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। তেখেতৰ সংকটজনক অৱস্থাত চিকিৎসালয়লৈ লৈ অহা হৈছিলে, GMCHলৈ লৈ অহা হৈছিলে আৰু GMCHলৈ লৈ অহাৰ সময়ছোৱাতে তেখেতৰ মৃত্যু ঘটিছে আৰু বৰ্তমান তেখেতৰ মৃত্যু বুলি বৰ্তমানলৈকে ঘোষণা কৰা নাই। যদিও আমি যি খবৰ পাইছোঁ সেই খবৰ অনুসৰি তেখেতৰ মৃত্যু হৈছে, কিয়নো তেখেতে মূৰত গুলীবিদ্ধ হৈছিলে আৰু গুলীবিদ্ধ হোৱাৰ পাছতে তেখেতক ততাতৈয়াকৈ GMCHৰ ইমাৰ্জেঞ্চি চাৰ্ভিছলৈ লৈ অহা হৈছিলে আৰু ইমাৰ্জেঞ্চি চাৰ্ভিছত তেখেতে ইতিমধ্যে মৃত্যুবৰণ কৰিবলৈ আছে। গুৱাহাটী মহানগৰৰ দৰে এক জেগাত এখন উইংগাৰত আহি থকাৰ অৱস্থাতে পূৰবী ডায়েৰীৰ যি স্বত্বাধিকাৰ আপুনি উল্লেখ কৰিছে, স্বত্বাধিকাৰীগৰাকীক দুৰ্বৃত্তই গুলীবিদ্ধ কৰিছিল আৰু গুলীবিদ্ধ হোৱাৰ পাছতে গুৱাহাটী মহানগৰীৰ পাঞ্জাৱৰী তেখেতে ঢলি পৰিছিলে উইংগাৰ গাড়ীখনত আৰু ঢলি পৰাৰ পাছতে GMCHলৈ তেওঁক ততাতৈয়াকৈ লৈ অহা হৈছিল আৰু ততাতৈয়াকৈ লৈ অহাৰ সময়ছোৱাতে তেখেতৰ মৃত্যু হৈছে আৰু মৃত্যু খবৰ ইতিমধ্যে আমি গম লাভ কৰিছোঁ যে তেখেতৰ ইমাৰ্জেঞ্চি চাৰ্ভিছত ৰখা হৈছে। ভিডিঅ' জাৰ্ণেলিষ্ট কৈলাশে দেখুৱাই আছে ইয়াক GMCHৰ ইমাৰ্জেঞ্চি চাৰ্ভিছ আৰু ইমাৰ্জেঞ্চি চাৰ্ভিছৰ বৰ্তমান তেখেতৰ মৃত্যু ঘটিছে বুলি জানিব পৰা গৈছে আৰু তেখেতক কিছু সময়ৰ পাছতে বাহিৰলৈ উলিয়াই অনা হ'ব। তেতিয়া আমি সম্পূৰ্ণৰূপে কথাবোৰ গম পাব পাৰিম, কিয়নো গুৱাহাটী মহানগৰীত এতিয়া দিন দুপৰতে দুৰ্বৃত্তই আক্ৰমণৰ চেষ্টা চলাইছে আৰু আক্ৰমণৰ চেষ্টা চলাই এজন লোকৰ মৃত্যু হৈছে। তেখেতে বেংকলৈ গৈছিলে, সেই কথা আপুনি উল্লেখ কৰিছে। তেখেতে বেংকৰ পৰা ধন উলিয়াবলৈ গৈছিলে, বেংকৰ পৰা ধন উলিয়াই আনি থকাৰ সময়ছোৱাতে এখন উইংগাৰত উঠি আহিছিলে আৰু সেই উইংগাৰখনত উঠি থকাৰ সময়ছোৱাতে বাহিৰৰ পৰা দুই দুৰ্বৃত্তই বাইক লৈ গৈছিল আৰু দুই দুৰ্বৃত্ত বাইক লৈ যোৱাৰ সময়ছোৱাতে তেখেতৰ মূৰত গুলীবিদ্ধ হৈছিল আৰু গুলীবিদ্ধ হোৱাৰ লগে লগে তেখেতে উইংগাৰ যিখন উইংগাৰ গাড়ীত গৈছিলে সেই উইংগাৰ গাড়ীখনত ঢলি পৰিছিল আৰু ঢলি পৰাৰ পাছতে তেখেত ততাতৈয়াকৈ GMCHলৈ লৈ অহা হৈছিল আৰু ইতিমধ্যে যি পাঞ্জাৱৰী সেই স্থান আছে, পাঞ্জাৱৰী সেই স্থানত আৰক্ষীয়ে ইতিমধ্যে তালাচী চলাইছে আৰু আৰক্ষীয়ে যি দুই দুৰ্বৃত্তৰ কথা মই উল্লেখ কৰিছোঁ সেই দুৰ্বৃত্তক আটক কৰিবলৈ বৰ্তমানলৈকে পৰা নাই, কিন্তু বৰ্তমানলৈকে অভিযান অব্যাহত ৰাখিছে। ক'ব লাগিব যে যিগৰাকী স্বত্বাধিকাৰী, পূৰবী ডায়েৰীৰ স্বত্বাধিকাৰীগৰাকী ইতিমধ্যে তেখেতৰ মৃত্যু হৈছে। ইমাৰ্জেঞ্চি চাৰ্ভিছলৈ তেখেতৰ অনাৰ সময়ছোৱাত তেখেতৰ মৃত্যু ঘটিছে বুলি আমি তথ্যযোগে লাভ কৰিছোঁ। ৰঞ্জিত বৰা এখন ৱেগেনাৰ বাহনত আহিছিলে, বগা ৰঙৰ ৱেগেনাৰ বাহনত তেওঁ আহিছিলে, তেখেতক গুলিওৱা হ'ল, তেখেতৰ মৃত্যু হ'ল। ডাঙৰ প্ৰশ্নটো হৈছে গুৱাহাটী মহানগৰীত কটকটীয়া নিৰাপত্তা বেষ্টনীত আৰক্ষী প্ৰশাসন থাকে, দিন দুপৰতে দুৰ্বৃত্তই আহি ৱেগেনাৰ বাহনত অহা ব্যক্তিগৰাকী কিদৰে গুলিয়াই থৈ গ'ল? সমীৰণ, এয়া ডাঙৰ প্ৰশ্ন, নিৰাপত্তা ক'ত আছে? মৃত্যু হোৱাৰ খবৰ আমি পাইছোঁ আৰু ইতিমধ্যে আমি সেই পৰিৱেশ টাইমৰ দৰ্শকসকলক পোনপটীয়া সমস্যাৰ যোগে দেখুৱাই আছোঁ ইমাৰ্জেঞ্চি চাৰ্ভিছৰ ফালৰ পৰা। এনেদৰে এতিয়া তেখেতৰ মৃত্যু হৈছে আৰু মৃত্যু বৰ্তমানলৈকে চিকিৎসকে কোনো ধৰণৰ তথ্য জানিবলৈ দিয়া নাই আৰু কিছু সময়ৰ পাছতে আমি টাইমৰ দৰ্শকসকলক দেখাওঁ তেখেতক উলিয়াই অনা হ'ব ইমাৰ্জেঞ্চি ফালত, ইমাৰ্জেঞ্চিৰ পৰা তেখেতক উলিয়াই অনা হ'ব। সেই পৰিৱেশ আমি টাইমৰ দৰ্শকসকলক দেখুৱাম, কিয়নো সমীৰণ যদি আপুনি মোৰ কথা শুনি আছে, মই আপোনাৰ পৰা জানিব বিচাৰিম তেখেতৰ মৃত্যু হ'ল, ৰঞ্জিত বৰাৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে যে গুৱাহাটী মহানগৰীৰ দিন দুপৰতে পাঞ্জাবাৰীৰ নিচিনা অঞ্চলত কিদৰে গুলিয়াই হত্যা কৰিবলৈ সক্ষম হ'ল, আৰক্ষী প্ৰশাসন ক'ত আছে? এই প্ৰশ্নটো কিন্তু উত্থাপিত হ'ব, সৰু সুৰা ঠাইত হোৱা নাই, গুৱাহাটীৰ পাঞ্জাবাৰীত আৰক্ষীৰ চকুৰ সন্মুখতে কিন্তু এই ঘটনা সংঘটিত হৈছে। কটকটীয়া VIP VVIP জোন ইয়াত আছে সমীৰণ, প্ৰশ্ন উত্থাপিত হ'ব, মহানগৰ আৰক্ষীয়ে কৰি কি আছে আৰু দুৰ্বৃত্তৰ কিবা সন্ধান পাইছেনে নাই সমীৰণ?
যেতিয়া এই ঘটনাটো সংঘটিত হৈছিল জ্যোতি টিভি এই ঘটনাটো সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতহে আৰক্ষী গৈ কেছখনৰ উপস্থিত হৈছিল কিয়নো মহানগৰীৰ প্ৰত্যেকটো স্থানতে আৰক্ষীয়ে গিজগিজাই থাকে গুৱাহাটী মহানগৰ স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় কিন্তু স্মাৰ্ট আৰক্ষী থকাৰ সময়ছোৱাত কেনেদৰে দুৰ্বৃত্ত এখন বাইকত আহিছিল দুৰ্বৃত্ত সেই বাইকত আহি পেলাই উইংগাৰ্ড উহি অহা পূৰবী ডায়েৰীৰ যিগৰাকী স্বত্বাধিকাৰী ৰঞ্জিত বৰা সেই ৰঞ্জিত বৰা নামৰ স্বত্বাধিকাৰী কেনেদৰে গুলিয়াবলৈ পালে তেখেতে বেংকলৈ গৈছিলে আৰু বেংকৰ পৰা ধন উলিয়াই আনিছিলে আৰু বেংকৰ পৰা ধন উলিয়াই খবৰ দুৰ্বৃত্ত লক্ষ্য কৰি আছিলে আৰু লক্ষ্য কৰি থকাৰ সময়ছোৱাত এক দুৰ্বৃত্ত তেখেতক বহুত দূৰৰ পৰা তেখেতক হয়তো চাই আছিলে আৰু তাৰ পাছত যিহেতু পাঞ্জাবাৰীৰ এই স্থানত গৈ পেলাই তেখেতে পাইছিলেগৈ উইংগাৰ গাড়ীখনত তেখেতে উঠি গৈছিলে আৰু বাহিৰৰ ফালৰ পৰা যি দুজনকৈ দুৰ্বৃত্তই ততাতৈয়াকৈ সেই স্থানত বাইক লৈ গৈছিল আৰু বাইক লৈ গৈ পেলাই তেখেতক দেখিয়া পাইছিলে আৰু উইংগাৰত উঠি থকাৰ সময়ছোৱাতে তেখেতক গুলিয়াইছিলে আৰু আমি সেই পৰিৱেশ টাইম এইটৰ দৰ্শকক কিছু সময়ৰ পাছতে সেই দৃশ্যাংশ দেখুৱাম চি চি টিভি ফুটেজৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰোঁ এটা কথা লক্ষ্য কৰিব লাগিব যে স্মাৰ্ট আৰক্ষী থকাৰ সময়ছোৱাতে মহানগৰীৰ প্ৰত্যেকটো স্থানত আৰক্ষীয়ে গিজ গিজাই থাকে আৰক্ষীয়ে গিজ গিজাই থকা স্মাৰ্ট আৰক্ষীৰ কৈ থকা হয় কিন্তু আৰক্ষী কিহৰ বাবে নাছিলে সেই স্থানত বা আৰক্ষী কিছু সময়ৰ পাছতেই ঘটনাটো সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতে সেই স্থানত উপস্থিত হৈছিলগৈ আৰু মহানগৰ আৰক্ষীয়ে প্ৰত্যেকটো মুহূৰ্ততে দুৰ্বৃত্ত তেখেতসকলে আটক কৰা গ্ৰেপ্তাৰ কৰাৰ কথা বহুতে জহাই থাকে কিন্তু তেনেস্থলত গুৱাহাটী মহানগৰৰ এটা বহুত জনসংখ্যা থকা সেই স্থানত কেনেদৰে তেখেতক হত্যা কৰিবলৈ পালে তেখেতক কেনেদৰে গুলিয়াবলৈ পালে সেই কথাটো লক্ষণীয় হৈ পৰিছে জ্যোতিদীপ হয় সমীৰত মই আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ যিমান দূৰ আমাৰ হাতত প্ৰাথমিক তথ্য আছে প্ৰথম কথা পাঞ্জাবাৰীৰ পূৰবী ডায়েৰীৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে এটা ব্যস্ত অঞ্চলত যথেষ্ট সংখ্যক লোক থাকে দিন দুপৰত সংঘটিত হৈছে গতিকে গ্লেমাৰ বাইকত দুগৰাকী দুৰ্বৃত্ত অহা বুলি জানিব পৰা গৈছে স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হ'ব চি চি টিভি থাকে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে ইতিমধ্যে বিভিন্ন ঠাইত কেমেৰা লগাইছে এই কেমেৰাৰ ওপৰত ভিত্তি কৰি এই দুইগৰাকী দুৰ্বৃত্তৰ কিবা সন্ধান পাইছে নে নাই কিয়নো এই হত্যাকাণ্ড সংঘটিত হোৱাৰ বহু সময় অতিক্ৰম কৰি গ'ল সমীৰণ কিবা আপডেট কিবা আৰক্ষীয়ে ইতিমধ্যে সেই গোটেই ঘটনাটো বা তদন্ত কৰিছে চি চি টিভি ফুটেজ ইতিমধ্যে আৰক্ষীয়ে পাইছে বুলি গম পোৱা গৈছে কিন্তু ক'ব লাগিব প্ৰত্যেকটো ট্ৰেফিকত দেখা পোৱা যায় এতিয়া অত্যাধুনিকভাৱে চি চি টিভি লগোৱা হৈছে সেই চি চি টিভিত এই দুজনকৈ যিহেতু লোক উঠি আহিছিলে গ্লেমাৰ বাইকখনৰ আপুনি উল্লেখ কৰিছে সেই গ্লেমাৰ বাইকখনত দুজনকৈ লোক উঠি আহিছিলে সেই ফুটেজ হয়তো কিছু সময়ৰ পাছত পাব পাৰে কিন্তু আৰক্ষীয়ে তদন্ত চলাইছে উচ্চ পৰ্যায়ৰ আৰক্ষীও সেই স্থানত গৈ উপস্থিত হৈছে এক জনসংখ্যা থকা সেই স্থান আপুনি ইতিমধ্যে উল্লেখ কৰিছে জনসংখ্যা থকা সেই স্থান কিয়নো বহুতো লোক সেই স্থানত থাকে বহুতো লোক থকাৰ সময়ছোৱাতে আৰক্ষীও সেই স্থানত গিজ গিজা থাকে কিয়নো পূৰবী ডায়েৰীৰ কথা নতুনকৈ ক'বলৈ প্ৰয়োজন নাই সেই স্থানত কিমান লোক কিমান জনসাধাৰণ থাকে সেই কথা নুই কৰিব নোৱাৰি কিন্তু সেই স্থানত বহুতো লোক থকাৰ সময়ছোৱাতে বহুতো জনসাধাৰণ থকাৰ অৱস্থাতে সেই দুৰ্বৃত্তই দুই দুৰ্বৃত্তই কিছু টকাৰ বাবে তেখেতক গুলিয়াইছিলে আৰু আৰক্ষী ইতিমধ্যে ঘটনা সংঘটিত হোৱা প্ৰায় 15-20 মিনিটৰ পাছতে সেই স্থানত আৰক্ষী গৈ উপস্থিত হৈছিলগৈ আৰু সেই কথা ইতিমধ্যে আমি গম পাইছোঁ কিন্তু আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াসকল ইতিমধ্যে সেই স্থানত তলাচী চলাইছে আৰু চি চি টিভি ফুটেজ পাইছে বুলি আৰক্ষীৰ ফালৰ পৰা গম পাইছে হয়তো কিছু সময়ৰ পাছতে যি দুই দুৰ্বৃত্ত আছিলে মহানগৰীত যি দুৰ্বৃত্তই দিন দুপৰতে তেখেতক গুলিয়াইছিলে সেই দিন দুপৰতে গুলিবিদ্ধ কৰা যি দুৰ্বৃত্ত আছিলে সেই দুৰ্বৃত্তক হয়তো কিছু সময়ৰ পাছতে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হ'ব হয় ধন্যবাদ জনাইছোঁ সমীৰণ অভিজ্ঞ তথ্য জনাৰ বাবে কিন্তু পুনৰবাৰ আমি আপোনালোকক জনাইছোঁ এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰীত এগৰাকী হৈছে ৰঞ্জিত বৰা যাৰ ইতিমধ্যে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে ডিঙিত তেওঁ গুলি লাগিছে বগা ৰঙৰ এখন ৱেগনাৰ বাহনত তেওঁ 2,00,000 টকা জমা দিবলৈ আহিছিল আৰু সেই সময়তেই প্ৰাথমিক খবৰ অনুসৰি গ্লেমাৰ বাইকত অহা দুই দুৰ্বৃত্তই তেখেতক গুলিয়াইছিলে ডিঙিত তেওঁ গুলি লাগিলে আৰু জি এম চি এইচত তেখেতৰ মৃত্যু হোৱা বুলি এই মুহূৰ্তত প্ৰাথমিকভাৱে আমাৰ হাতত খবৰ আহি পৰিছে কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে যে মহানগৰ আৰক্ষী নিজকে স্মাৰ্ট বুলি কয় প্ৰতিটো অঞ্চলত কেমেৰা লগায় তেওঁলোক আছে ক'ত মহানগৰ আৰক্ষীৰ নাকৰ তলতেই চকুৰ সন্মুখতেই এগৰাকী ব্যক্তি কিদৰে গুলিয়াব পাৰিলে এই বহু প্ৰশ্নৰ এই মুহূৰ্তত উত্থাপন হৈছে উদ্ৰেক ঘটিছে আৰু দুৰ্বৃত্তৰ সন্ধান আৰক্ষীয়ে পাবনে নাপায় নে দুৰ্বৃত্তই পলায়ন কৰিবলৈ সক্ষম হ'ব এনেকুৱা বহু প্ৰশ্নৰ উত্তৰ কিন্তু মহানগৰ আৰক্ষীয়ে এই মুহূৰ্তত গুৱাহাটীৰ জনতাক আৰু অসমৰ জনতাক দিব লাগিব